Hi everyone, Namaskar. Moi Sanghamitra Sharma Borua. Sikhai muk eta bishesh request korisile mur husbandor birthday aji 10 July. Gotike teor janmadin tu ei khubho din tu kenekoi bishesh din tu ami utjapon korisu he bishesh janibo bisarisil okonman. Moi koi disu video tur jugedi. Moi bortoman bor beya obosthar asu ghorot asu jenekoi asu tenekoi apnalokor osorole ulaisu sommukhot ulaisu. তাৰ বাবে মই দুঃখিত বাৰ্থডে আমি যোৱা নিশা ঠিক নিশা 12 বজাত প্ৰথম উদযাপন কৰিলোঁ এটা লকডাউন হোমমেড কেকেৰে আৰু জীৱনৰ প্ৰথমবাৰ মই কেক বেক কৰি পালোঁ ইউটিউবত অকণমান চাই ললোঁ আজিকালিতো খুব ইজি ইউটিউব চাই বনাবলৈ আৰু কেক এটা বনালোঁ চকলেট কেক এটা আৰু কেকটোৰ লগত যিখিনি ডেকৰেশ্যন ব্যৱহাৰ কৰিলোঁ पेपर कटिंग निज हाते तैयार कर ललो इनफेक्ट बैकग्राउंडर जी हैप्पी बर्थडे लिखा बैनार आजिकालि व्यवहार करे किनिबोले पुआ जाय किन्तु एटा लकडाउन कारणे किनिबो परा नाय सो बनाय ललो हेखिनि मोर स्वामीर बाबे मोर निजे करिबोले पा आसलते निजे खूब उत्साहित होय आसिलु बहु दिनर परा कि करिम कि नकरिम प्लान करि आसिलु जेहेतु लकडाउनत बजार समार सकलो बन्ध कोनो कतो उलाय जाबो परा नाय केक किनिबो जाबो परा नाय बा अर्डर करिबो परा नाय अनलाइन बस्तु किनिबो परा नाय इनफेक्ट जितु मय অনলাইন এটা কাপোৰ কিবা এটা অৰ্ডাৰ দিছিলোঁ গিফ্ট এটা মোৰ স্বামীলৈ হাজবেণ্ডলৈ কিন্তু সেইটো আহি নাপালে আনফৰ্চুনেটলি একো নাই সেইটো আহি যাব বাৰু পিছত লকডাউন খোলাৰ পিছত এতিয়া কৰোণাৰ সংক্ৰমণৰ বাবে আমি কোনো যিহেতু বাহিৰলৈ ওলাব নোৱাৰোঁ সকলোৱে ঘৰতে আছোঁ আপোনালোকেও ঘৰত থাকিব ঠিক আছে আকৌ বাৰ্থডে কথালৈ ঘূৰি আহোঁ নিশা 12 বজাত আমি কেক কাটিং কৰি চেলিব্ৰেট কৰিলোঁ মোৰ মই মোৰ মাৰ ঘৰত আছোঁ বৰ্তমান মোর মা মোর এগৰাকী ভন্টি রূপা মই আর মোর হাজবেন্ডে আর আজি বার্থডে দিনাখন আমি এটা ডিনার বনাই আছো এতিয়ালৈকে রেডি হোৱা নাই মই সন্ধিয়া 7 বজা মানৰ পৰা আসলতে অকমান অকমান কে বস্তুখিনি রেডি কৰিছো চিকেন স্টিম চিকেন বনাইছো ভাপত দিয়া কলপাতত দি চিকেন এটা স্টিম চিকেনৰ ৰেচিপি মই বহু দিনৰ পৰা ট্রাই কৰিম ভাবি আছিলোঁ সেইটো আজি চেষ্টা এটা কৰিছো কেনেকুৱানো হয় পিছত গম পাব আপোনালোকে যদি সুবিধা পাওঁ সুযোগ পাওঁ কেতিয়াবা জনাম সেইটো হৈ গ'ল অলমষ্ট নমাম আৰু এতিয়া ইফালে মাটন কাৰী বনাই আছে ছাগলীৰ মাংস মোৰ অতিকে প্ৰিয় আৰু মোৰ হাজবেণ্ডৰো প্ৰিয় সেয়া বনাইছে মোৰ মায়ে আৰু লগতে মোৰ ননদে বনাই আছে খুব সুন্দৰ মাছৰ আঞ্জা এখন টেঙা আঞ্জা মোৰো প্ৰিয় তেওঁৰো প্ৰিয় আৰু সেয়ে ভাত আছে অলপমান পোলাও বনাইছে দালি আৰু চব্জি এখনো আছে সেইখিনি শিখাই বিশেষকৈ বিচাৰিছিলে বাৰ্থডেত কি কি খাম কি নাখাম এইখিনি কথা আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ সেইখিনি শ্বেয়াৰ কৰিলোঁ আৰু লগতে মোৰ ননদজনীয়েও আজিৰ দিনটোত কেক এটা আৰু এটা বেলেগকৈ বনাইছে কালিটো মই বনাইছিলোঁ নিশা 12 বজাৰটো আজি তাই বনোৱাটো খুব ধুনীয়া খুব টেষ্টি আছিল চকলেট তাই ভাল এগৰাকী শ্বেফ তেওঁ খুব সুন্দৰকৈ বনাবও জানে সো এয়াই দুটা কেক কাটা হ'ল আৰু এইখিনি বস্তু আমি তৈয়াৰ কৰিলোঁ ডিনাৰ কিছু সময় পিছতে আমি একেলগে সকলোৱে বহি একেলগে খাম এনেকৈ বাৰ্থডে উদযাপন কৰিছোঁ লকডাউনত আৰু আপোনালোকৰো কাৰোবাৰ যদি জন্মদিন আহে বা কোনোবা জীৱনৰ বিশেষ মুহূৰ্ত বিশেষ দিন আহে এনিভাৰ্চাৰি আহে যিকোনো শুভদিন আপোনালোকে এনেকৈ চেলিব্ৰেট কৰি আছে মই জানো কোৱাৰ প্ৰয়োজন নাই শিকোৱাৰ প্ৰয়োজন নাই আৰু এনেকৈ যাতে আপোনালোকে ঘৰৰ ভিতৰতে থাকি উদযাপন কৰে নিজৰ পৰিয়ালক সময় দিয়ে ব্লেছিং ইন ডিছগাইজ বুলি ক'ব লাগিব কৰোণাৰ সময়খিনি লকডাউনৰ সময়খিনি কাৰণ আমি যিখিনি সময় আগতে নিজৰ ঘৰৰ পৰিয়ালৰ সদস্যসমূহক দিবলৈ সক্ষম হোৱা নাছিলোঁ এতিয়া সেইখিনি সময় আমি দিবলৈ সক্ষম হৈছোঁ নতুন নতুন ৰেচিপি ট্ৰাই কৰিছোঁ তেওঁলোকৰ কাৰণে নিজে আমি আগতে যি কিনি আনি দিছিলোঁ গিফ্ট এতিয়া তৈয়াৰ কৰি দিছোঁ বনাই দিছোঁ আচলতে সেইবোৰ বস্তুৰ গুৰুত্ব বহুত বেছি মৰম সোমাই থাকে নিজৰো ভাল লাগে তেনেকৈ কৰি সেয়াই আৰু শেষত সকলোকে কওঁ সকলোৱে যাতে ভালকৈ থাকে সতৰ্ক হৈ থাকে শংকিত নহয় আৰু ষ্টে ছেফ ষ্টে হোম টেক কেয়াৰ থেংক ইউ